राजनीति क्षेत्रखनत ব্যক্তিগতায় হোক রাজনৈতিক দলৰ কথাই হোক জয় পরাজয় সাফল্য ব্যর্থতা এইবিলাক ডাঙৰ কথা নহয়। মূল কথাটো হৈছে যে আমি আমাৰ দলটোৰ প্ৰতি সংগঠনটোৰ প্ৰতি কিমান দায়বদ্ধ, আমি আমাৰ দলটোক কি ধৰণে পুনৰজীৱিত কৰিব বিচাৰো, এই কথাখিনিতে আমি বেছি মন দিব লাগে। মই মন কৰিছোঁ যে আমাৰ দলৰ কিছুমান ব্যক্তিয়ে অপ্রয়োজনীয়ভাৱে দলটোৰ ভাৱমূৰ্তি জনমানসত ম্লান হ'ব পৰা কিছুমান কামত জড়িত হৈছে। মই তেখেতসকলক দলৰ এই সংকটকালীন সময়ত ধৈর্য ধৰিবৰ কাৰণে আৰু সংযত হ'বৰ কাৰণে আহ্বান জনাইছোঁ। আৰু দলে যদি মোক কালিলে আহি থকা সময়ত দলৰ সভাপতি দায়িত্ব দিয়ে, মই দায়িত্ব কাণ পাতি ল'বৰ কাৰণে প্ৰস্তুত আছোঁ। আৰু মই সুদীৰ্ঘ 30টা বছৰ কংগ্ৰেছ দলৰ সংগঠনৰ সৈতে জড়িত আছোঁ। যেতিয়া 1996 চনত প্রফুল্ল কুমার মহন্ত ডাঙরিয়া অসমৰ মুখ্যমন্ত্রী হৈছিলে, সেই সময়ত দলে মোক অসম প্রদেশ যুব কংগ্রেসের দায়িত্ব দিছিলে। আৰু সেই কথা সকলোৱে জানে যে তেনেকুৱা এটা সময়ত মই কি ধরনের সংগঠনের কামত আছিল। পরবর্তী সময়ত যেতিয়া মই 10 বছৰ প্রদেশ কংগ্রেসের সাধারণ সম্পাদক আছিল, তেতিয়াৰ মুখ্যমন্ত্রী গগৈ স্যারে মোক কৈছিল যে মই গৃহ বিভাগৰ সংসদীয় সচিবৰ দায়িত্ব ল'ব লাগে। তাৰপাছত যেতিয়া রাহুল গান্ধী ডাঙরিয়ায় মোক কলে যে মই ৰাষ্ট্ৰীয় সম্পাদক হ'ব লাগে দলৰ, তেতিয়া মই গৃহ বিভাগৰ সংসদীয় সচিবৰ দায়িত্ব বাদ দিছিলোঁ। আজি 13 চনৰ পৰা একেলেথাৰিয়ে মই ৰাষ্ট্ৰীয় সম্পাদক হিচাপে দলৰ সংগঠনত কাম কৰি আছোঁ। আৰু 10টা বছৰ মই বিধায়ক হিচাপেও কাম কৰিছোঁ, গৃহ বিভাগৰ সংসদীয় সচিব হিচাপে কাম কৰিছোঁ। আৰু দলৰ প্ৰতিটো স্তৰৰ দলীয় কৰ্মীৰ লগত মোৰ ব্যক্তিগত সু সম্পৰ্ক আছে। জ্যেষ্ঠসকলৰ লগতেই কওক, আমাৰ প্ৰজন্মৰ সকলোৱে হওক, বা মোতকৈও যিসকল কনিষ্ঠ তেওঁলোকৰ লগত মোৰ ব্যক্তিগত সুসম্পৰ্কৰ যিটো ভিত্তি, তাৰ ওপৰত এই অতি জটিল এই পৰিস্থিতিত আমি একত্ৰিতভাৱে দলটোক শক্তিশালী কৰাত আমি নিশ্চিতভাৱে কাম কৰিব পাৰিম।